babitas vlog le apnar sokoluke swagatam janalu aru aji moi ahisu bohmputro majot thoka mur pisphale ase lachit borphukan statue tu aru aji apnalok dekhabole pae mur khube bhal lagise aru yalo aji moi statue tu bonar pasa aji prothom ahisu ene agote moi ahu bohu dinor agote ahisilu amor bohmputro parot ahisu khuri bole khuskailu bohut bhal lagise aru ratipo homoy khuskai yate bohut bhal lage apnalke ahile kiteba ahibo aru bohut manuhe yate khuskare ratipo homoy bhal lage amor shastro karano jehetu bhal গতিকে খুবই ভাল লাগে আর আপনাদের মই এটা বহুত পারত মই আর দেখো ফটোখনত ভিউটো মই ভাল করে দেখো আজি আলো আহি বহুত ভাল লাগিছে মোৰ মনটো মানে বহুত ভাল লাগিছে মানে কি কও আপোনালোকক আগৰ কথা বহুত মনত পৰি গৈছে আৰু ইয়াৰ বহুত হিপাৰে আছে নৰ্থ গুৱাহাটী আৰু নৰ্থ গুৱাহাটীত আছে দলগোবিন্দ মন্দিৰ আগতে কলেজত থাকোঁতে আমি লগৰ ফ্ৰেণ্ডৰ লগত নৰ্থ গুৱাহাটীলৈ যাওঁ দলগোবিন্দ মন্দিৰলৈ যাওঁ বহুত ভাল লাগে তালে গৈ আজি বহুত দিন ধৰি যোৱা নাই আজি এতিয়া ইয়াত দেখা পাই বহুত ভাল লাগিছে মোৰ মনত পৰি গৈছে আগৰ কথা এতিয়া যাওঁ বুলি ভাবিলেও যাব নোৱাৰোঁ চিটুৱেশ্যনটোৱে এনেকুৱা গতিকে আপোনালোকেও ইয়ালৈ আহিব পাৰে বহুত ধুনীয়া হয় আহিলে ভাল লাগে ৰাতিপুৱা সময়ত আপোনালোকে এখন আহি খোজকাঢ়িব পাৰে বহুত পাৰ বহুত ধুনীয়া লাগে আৰু ষ্টেচুটো আছে আৰু আগলৈ বহুতখিনি আছে মই দেখুৱাম আৰু সিফালে আছে কামাখ্যা মন্দিৰ গতিকে আপোনাক এইখিনি দেখুৱাই থাকিম মই আৰু এতিয়া বহুত চেঞ্জ হ'ল আগতকৈ আপোনালোকক দেখুৱাই থাকিম বহুত ভাল লাগিছে মনটো আজি আপোনালোকক কি ক'ম এইফালে আছে ফেঞ্চি বজাৰ আগতে যেতিয়া মই হেণ্ডিকট পঢ়িছিলোঁ তেতিয়া মই আহোঁ মানে ফ্ৰেণ্ডছৰ লগত ফেঞ্চি বজাৰলৈ আহোঁ আমি ইয়াতে বজাৰ কৰিছিলোঁ বহুত আজিকালিতো শ্বপিং মল হ'ল শ্বপিং মললৈকে যাওঁ বজাৰলৈতো ফেঞ্চি বজাৰলৈ নাহোৱে তেতিয়া কলেজত পঢ়োঁতে ফেঞ্চি বজাৰে চব আছিলে আৰু তেতিয়া শ্বপিং মল নাছিলে শ্বপিং মলটো 2000ৰ পৰাহে ষ্টাৰ্ট হৈছে আমি যেতিয়া কলেজত পঢ়িছিলোঁ ইয়াতে ৰেষ্টুৰেণ্ট আছিলে এখন মই চানফ্লাৱাৰ ৰেষ্টুৰেণ্ট তাত খাবলৈ গৈছিলোঁ বহুত ভাল লাগিছিলে আজি মানে এইবোৰ দেখি পেলাই সব মনত পৰি গৈছে ব্ৰহ্মপুত্ৰৰ পাৰত আহি বহুত ভাবিলোঁ আপোনালোকৰ লগত এইবিলাক মোৰ এক্সপিৰিয়েঞ্চৰ কথা অলপ শ্বেয়াৰ কৰোঁ তো ইয়াৰ মাজত আছে অলপ আগত ফালে উমানন্দলৈও যাব পাৰি তালৈও গৈছিলোঁ ফেৰি যাব লাগে তাৰপৰা উমানন্দ যাব পাৰি সেইটো বহুত ভাল লাগে বহুত ধুনীয়া হয় আৰু এইফালে আগলৈ শৰাইঘাট ব্ৰিজখনো আছে এতিয়া হওক মই আপোনালোকক উমানন্দখন দেখুৱাওঁ ইয়াৰ পৰা এই ব্ৰহ্মপুত্ৰৰ পাৰত আহি বহুতেই ভাল লাগিছে আৰু এইখিনি চাই পেলাই ইমান ধুনীয়া লাগিছে ইমান দিনৰ মূৰত আহিছোঁ আগৰ কথা মনত পৰি গৈছে বেছিভাগ আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ মই কলেজত পঢ়ি থাকোঁতে আগতে আহোঁ ইয়ালৈ অলপ ফুৰিবলৈ এতিয়া বহুত দিনৰ পৰা এইটো মিছ কৰি আছোঁ আজি দেখি পেলাই মোৰ মানে আগৰ কথা মনত পৰি গৈছে বন্ধু মোৰ যিমান ফ্ৰেণ্ডছ আছে সিহঁতলৈ মনত পৰিছে এতিয়া কোন ক'ত আছে ভালদৰে গমো নাপাওঁ লগো নাপাওঁ মই যদি পাৰোঁ তেওঁলোকক এইটোৰ দ্বাৰা মেছেজ দিব বিচাৰোঁ যে মই মোৰ ফ্ৰেণ্ডখিনিক মিছ কৰি আছোঁ ইয়াৰ দ্বাৰা মই তেওঁলোকলৈ মেছেজটো পঠাব বিচাৰোঁ মোৰ চেনেলৰ জৰিয়তে মই ভাবিছোঁ যে আহিব পাৰিছোঁ যে সেইটোৱে মোৰ কাৰণে বহুত ডাঙৰ কথা আৰু নৰ্থ গুৱাহাটীলৈতো মই যাওঁৱেই আগতে এতিয়াতো এতিয়া যাব নোৱাৰোঁ যেতিয়া দিন ভাল হ'ব তেতিয়া মই নিশ্চয় যাম তাত দলগোবিন্দ মন্দিৰো আছে বহুত ভাল লাগে আৰু আজিকালিতো বহুতেই চেঞ্জ হ'ল আগত মই বহুত দিনৰ আগতেই যোৱা এতিয়াতো যাব পৰা নাই নতুন আৰু সেইফালে আছে শৰাইঘাটৰ ব্ৰিজ সেইটো যাবলৈ হ'লে এইখিনি যাবলৈ বুলি আছে কামাখ্যা মন্দিৰ তাৰপিছত সেয়া উমানন্দ আপোনালোকক দেখুৱালোৱে মই আৰু সন্মুখৰফালে আছে এইফালে আছে এইফালে গ'লে পাম আমি উজান বজাৰ সেইফালেও বহুত ধুনীয়া আছে আপোনালোকক মই দেখুৱাম এতিয়া মই গৈ আছোঁ ব্ৰহ্মপুত্ৰ পাৰে পাৰে খোজকাঢ়ি আছোঁ বহুতেই ভাল লাগিছে এইখিনি যিটো আপ আছে যে উজান বজাৰৰ ৰাজভৱনৰ এইখিনি এৰিয়াটোত সেই আপটোত মই খোজকাঢ়ি আছোঁ এতিয়া বহুত ধুনীয়া হয় আপোনালোককো দেখুৱাই আছোঁ আৰু ব্ৰহ্মপুত্ৰৰ কাষত ইয়াতে বহুত ভাল লাগে আৰু গধূলি সময়ত আৰু ভাল লাগে আৰু ব্ৰহ্মপুত্ৰখন চব কিমান ধুনীয়া লাগিছে সেইফালে আছে মাজত উমানন্দ আকৌ দেখা গৈছে ইয়াৰ পৰা সেইখন উমানন্দ বহুত ধুনীয়া লাগিছে আৰু সেইফালে নৰ্থ গুৱাহাটী পাহাৰ কি এৰিয়া হ'ব জানো সেইটো এতিয়া মনত নাই একজেক্টলি মই ধৰিব নোৱাৰি পৰা আৰু সেয়াত বালিচৰো ওলাই আছে বহুত ভাল লাগিছে ঠাণ্ডা দিনত পিকনিক খাব পাৰি বালিচৰবিলাকত বেলিভিউ হোটেলখনো আছিলে আগতে এতিয়া বেলিভিউ হোটেল আছে নে নাই মই নাজানো আৰু প্ৰেজেণ্ট ষ্টেটাছটো কি হৈ আছে আহিলোঁ ইয়ালে বহুত ভাল লাগিছে দেখুৱাইছোঁ এয়া চাওক কিমান ধুনীয়া লাগে এইখিনি বহুত মানুহ আহিছে ফুৰিবলৈ বহুতেই ভাল লাগিছে সেইকাৰণে এয়া চাওক ইমান ধুনীয়া এইবিলাক তাতে আছে এখন কি ৱাল হয় সেইখনো ইমান ধুনীয়াকৈ থৈছে ভাল এতিয়া আপোনালোকক আজি মই এতিয়া দেখুৱাম বেলিভিউ হোটেল আগতে বেলিভিউ হোটেলখনে মানে গুৱাহাটী আটাইতকৈ মানে পপুলাৰ হোটেল আছিলে এতিয়া সেইটো অৱস্থা নাই এতিয়া বন্ধ হৈ গ'ল আৰু ইয়াতে বেলেগ কিবা বনাব কিন্তু এতিয়ালৈকে বনোৱা নাই আপোনালোকক দেখুৱাইছোঁ সেইখন হোটেল পুৰণা হৈ গ'ল মানে এতিয়া আৰু ইয়াৰ অৱস্থা নাই আৰু কিন্তু এসময়ত মানে এখন হোটেল বহুত পপুলাৰ আছিলে নাম্বাৰ ওৱান হোটেল আছিলে গুৱাহাটীত এই
মোৰ পিছফালে আছে ৰাজভৱন, এয়া ৰাজভৱন আছে এইফালে। আজি এনেকৈ আহিলোঁ, আপোনালোকক দেখুৱালোঁ উজান বজাৰৰ পৰা আহি এইখিনি পালোহি, বহুত ধুনীয়া লাগে এইখিনি। আৰু ইয়াতে শেষ হৈছে ৰাস্তাটো, এই দূৰৰ ৰাজভৱন, গতিকে এইখিনি আপোনালোকক দেখুৱালোঁ, বহুত ভাল লাগিলে। আপোনালোকে ভাল পালে কমেণ্ট এটা নিশ্চয় দিব বুলি মই আশা কৰিলোঁ।